লৰালি ইমান মধুৰ শব্দ যি সকলোকে নষ্টালজিক কৰি তোলে। সকলোৰে শৈশৱত উদযাপন কৰা ধেমালিবোৰ বেলেগ বেলেগ হ'লেও কিন্তু একেই মধুৰ শৈশৱ। নমস্কাৰ, মই ঋতুমণি ভূঞাই আবৃত্তি কৰিবলৈ লৈছোঁ কবি ববিতা গগৈৰ এটি কবিতা। কবিতাৰ শিৰোনাম আহ এবাৰ উভতি যাওঁ লৰালিলৈ। স্মৃতিৰ বৰপেৰা খুলি উলিয়াই আনিছোঁ সোঁৱৰণিৰ সকলো সময়। আহচোন তয়ো এবাৰ একেলগে মেলি চাওঁ, কি জানি দেখা পাওঁ এৰি থৈ অহা সেই সোণালী সুদিন। আহচোন আকৌ এবাৰ উমলো বালিঘৰ সাজি উটুৱাই খেলো কাগজৰ নাও সাজি সাজি। চকুত কাপোৰ বান্ধি খেলো আহ লুকাচুৰি, কান্ধত ধৰি ধৰি হৈ যাওঁ ৰেলগাড়ী জগ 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 জগ। আহ মোৰ বান্ধৈ, আহাৰ মাহৰ গধূলি চোতালত চাকি জ্বলাই আকৌ এবাৰ মাতো। চাকচন বগা কাপোৰ পিন্ধি আছোঁ, মোৰ গাত আহি পৰ। চুই চাওঁ আহ জিকা ফুলত পৰি থকা গাগিনীজনী, সোধো এবাৰ তাইক এতিয়া কিমান পানী। বলচোন লহৰো আকৌ কঠীয়ানিৰ মাজে মাজে জীয়াৰী নেজত ধৰি ধৰি। খেলো এবাৰ আহ দৰা কইনাৰ খেল, পিৰালিত বহি লৈ ফটাকানিৰে ৰুকুনি সাজি। চোতালত বহি শুনো আহ এবাৰ আকৌ আইতাৰ সাধু কথা, লগতে উলিয়াম আইতাৰ খুন্দনা, ওঠ ৰঙা কৰি খাম তামোল খুন্দা। চাচোন ভাবি এবাৰ কেনে মজা হ'ব নিৰিবিলি আবেলি চোতালত বহি বহি চোতাল পোক উলিয়াই আনন্দত চিঞৰিম কিৰিলিয়াই কিৰিলিয়াই। আহ সঁচাকৈয়ে স্মৃতিৰ সঁফুৰা খুলি সোঁৱৰণিৰ জপা মেলি এবাৰ উভতি চাওঁ তোৰ আৰু মোৰ হেঁপাহৰ লৰালি। ধন্যবাদ।